দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি কুমবাৰে প্ৰকাশ কৰিব অগপৰ পাৰ্টি তালিকা অগপৰ এখন গুৰুত্বপূৰ্ণ বৈঠকৰ পিছত হে সুৰান্ত হ'ব পাৰ্টি তালিকা বৰপেটা আৰু ধুবুৰী সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব অগপৰ দলে বাকী সমষ্টিত অগপৰ সমৰ্থন দিব বিজেপি আৰু ইউপিপিএলক বৰপেটা সমষ্টিত অসম গণ পৰিষদৰ বিধায়ক ফণীভূষণ চৌধুৰীৰ নাম উচ্চাৰিত হৈছে একেদৰে অগপ নেতা ডক্টৰ ৰঞ্জিত ডেকাৰ নাম চৰ্চাত আছে দুয়োগৰাকীৰ ভিতৰত যিকোনো এজনে পাৰ্টিত্ব পোৱাৰ সম্ভাৱনা আছে একেদৰে ধুবুৰীত জাভেদ ইছলামে টিকট পোৱাৰ সম্ভাৱনা আছে সোমবাৰে বিপিএফ দলে ঘোষণা কৰিব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ওদালগুৰিত অনুষ্ঠিত হ'বলগীয়া এক সমাৱেশতে ঘোষণা কৰিব প্ৰাৰ্থী বিপিএফ দলে কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিত দিব নিজা প্ৰাৰ্থী সোমবাৰে প্ৰাৰ্থী তালিকা ঘোষণা কৰিব কংগ্ৰেছে ইতিমধ্যে দিল্লীত উপস্থিত হৈছে এপিচিচিৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া অসম জাতীয় পৰিষদক আসন এৰি দিয়াক লৈ বৈঠকত হ'ব আলোচনা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীক লৈ মন্তব্য দিয়াৰ পৰা বিৰত আছে ভূপেন বৰা কিমান আসনত কংগ্ৰেছে প্ৰাৰ্থী দিব নকলে ভূপেন বৰাই 2026 চনলৈ বিৰোধী ঐক্য বজাই ৰাখিব বুলি মন্তব্য কৰিলে ভূপেন বৰাই কাৰণ এতিয়াও বিৰোধী ঐক্যৰ সৈতে হোৱা নাই কংগ্ৰেছৰ আসন বুজাবুজি দ্বিতীয়খন প্ৰাৰ্থী তালিকাক লৈ বিজেপিৰ নিৰ্বাচন কমিটিৰ বৈঠক দ্বিতীয়খন তালিকা কাক ক'ত প্ৰাৰ্থিত্ব দিব তাক লৈ সিদ্ধান্ত হ'ব সোমবাৰে প্ৰকাশ কৰিব বিজেপিৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা ইতিমধ্যে প্ৰথমখন তালিকাত ঘোষণা কৰিছিল 195 জন প্ৰাৰ্থীৰ নাম অৰুণ গোৱেলৰ পদত্যাগৰ পিছতে তৎপৰ কেন্দ্ৰীয় চৰকাৰ অৰুণ গোৱেলৰ পদত্যাগৰ পিছতে নিৰ্বাচন আয়োগত খালী হৈ পৰিল দুখনকৈ আসন হঠাৎ অৰুণ গোৱেলে পদত্যাগ কৰাৰ পিছতে হতভম্ব নিৰ্বাচন আয়ুক্ত ছিলেকশ্যন পেনেলৰ বৈঠকে এই সম্পৰ্কত আলোচনা সম্ভাৱনা 14 মাৰ্চত বটদ্ৰৱা থানলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ মুকলি কৰিব বটদ্ৰৱা প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ কাম 188 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰি থকা হৈছে বটদ্ৰৱা প্ৰকল্প দ্বিতীয় পৰ্যায়ৰ কামৰো শুভাৰম্ভ কৰিব অমিত শ্বাহে দেওবাৰে বটদ্ৰৱা প্ৰকল্পৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে বটদ্ৰৱা প্ৰকল্পৰ কামৰ অগ্ৰগতি খতিয়ান ল'লে মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে প্ৰথম পৰ্যায়ৰ কাম সম্পূৰ্ণ হৈছে বটদ্ৰৱা প্ৰকল্পত অমিত শ্বাহৰ ভ্ৰমণ সন্দৰ্ভতো আলোচনা কৰে থান পৰিচালনা সমিতিয়ে বিজনীৰ দতুৰীত ভেটা গাঁৱত বিপিএফ দলৰ যোগদান সভা সভাত ইউপিপিএল আৰু বিজেপিৰ পৰা অৰ্ধশতাধিক লোকৰ বিপিএফত যোগদান যোগদান কাৰ্যসূচীত উপস্থিত থাকে বিপিএফ দলৰ উপসভাপতি খম্পা বৰগয়াৰী বৰাকত আৰম্ভ হৈছে বিৰোধীৰ বিপৰ্যয় বিজেপিৰ হৈ প্ৰচাৰ চলালে কংগ্ৰেছৰ নিলম্বিত বিধায়ক সিদ্দিক আহমেদে বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লাৰ হৈ প্ৰচাৰ সিদ্দিক আহমেদৰ শিলচৰত পৰিমল শুক্লবৈদ্যৰ হৈ প্ৰচাৰ এআইডিএফৰ সুজামুদ্দিন লস্কৰৰ পশ্চিমবংগ তৃণমূল কংগ্ৰেছে ঘোষণা কৰিছে প্ৰাৰ্থী মুঠ 42খন আসনৰ প্ৰাৰ্থীৰ নাম ঘোষণা তৃণমূল কংগ্ৰেছৰ আজি ঘোষণা কৰা প্ৰাৰ্থী তালিকাত আছে বহু হাই প্ৰফাইল প্ৰাৰ্থীৰ নাম নিলম্বিত সাংসদ মহম্মদ ট্ৰকো প্ৰাৰ্থিত কৃষ্ণনগৰ সমষ্টিত পুনৰবাৰ পশ্চিমবংগৰ কৃষ্ণনগৰ সমষ্টিত টিএমচিৰ প্ৰাৰ্থী হ'ব মহামৈত্ৰ ডায়মণ্ড হাৰ্বাৰ সমষ্টিৰ প্ৰাৰ্থী অভিষেক বেনাৰ্জী প্ৰাক্তন ক্ৰিকেটাৰ ইউচুফ পাঠানক বেৰহামপুৰ সমষ্টিৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ টিএমচি সন্দেশ খালিক হামৰা লোকসভা আসন বাছিৰ হাতত তৃণমূলৰ টিকটৰ পৰা বঞ্চিত হৈছে বৰ্তমানৰ সাংসদ নুছৰত জাহান নুছৰত জাহানৰ ঠাইত হাজী নুৰুল ইছলামক প্ৰাৰ্থী ঘোষণা কৰিলে মমতাৰ তৃণমূল কংগ্ৰেছে অকলে 42খন আসনত টিএমচিয়ে প্ৰাৰ্থী ঘোষণা কৰাৰ লগে লগে থানমান হৈ পৰিল বিৰোধী ঐক্য কংগ্ৰেছক এক প্ৰকাৰ চেলেঞ্জ দি অধীৰঞ্জন চৌধুৰীৰ বিৰুদ্ধে তৃণমূল কংগ্ৰেছে প্ৰক্ষেপ কৰিছে প্ৰাক্তন ক্ৰিকেটাৰ ইউচুফ পাঠানক টিএমচি প্ৰাৰ্থী ঘোষণাৰ পাছত অসন্তুষ্টি প্ৰকাশ কৰিছে জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশে পশ্চিমবংগৰ লগতে সকলো ৰাজ্যত আসন বুজাবুজি নকৰিলে তৃণমূল কংগ্ৰেছে শেষ মুহূৰ্তত তৃণমূল কংগ্ৰেছে নিজাকৈ প্ৰাৰ্থী তালিকা ঘোষণা কৰিলে তৃণমূলৰ এই সিদ্ধান্তক দুৰ্ভাগ্যজনক আখ্যা দিছে লোকসভা নিৰ্বাচনত মোদীক চাই ভোটদান কৰিব ভোটাৰে ৰঙাপাৰাত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুছলমান মহিলা আৰু যুৱতীসকল মোদী চৰকাৰৰ অন্যতম হিতাধিকাৰী ৰঙাপাৰাত ৰাজহুৱা সভাত মন্তব্য কৰিলে মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ ৰাইজৰ আগত ধনৰ দম্ভালী নেতা নগাঁৱৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ উপাৰ্জনক লৈ মন্তব্য একাউণ্টত নাহে 50 লাখ টকা সোমায় বুলি ৰাইজৰ আগত অৱগত কৰিলে নিজকে কোটিপতি বুলিও ক'লে প্ৰাৰ্থী সুৰেশ বৰাই খুচলা হাতে লুটে গ্ৰেপ্তাৰ হ'ল শিলচৰৰ এজন আৰক্ষী বিষয়া শিলচৰৰ ঘুংগুৰ আৰক্ষী চকীৰ এ এছ আই নুমন উদ্দিন আহমেদক গ্ৰেপ্তাৰ কৰা হৈছে দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰে দুৰ্নীতিগ্ৰস্ত নুমন উদ্দিনক চুৰি বাইক উদ্ধাৰৰ বাবে খোজ লওঁতে থানাৰ ভিতৰতে গ্ৰেপ্তাৰ কৰা হয় শদিয়াত পথ দুৰ্ঘটনাত নিহত হৈছে এগৰাকী ছাত্ৰী ঢলা শদিয়া সেতুৰ ওপৰত এখন বাহনে মহতিয়াই নিয়ে ছাত্ৰীগৰাকীক নিহত ছাত্ৰীগৰাকী টিংৰাই জ্যোতিষ্মা বৰগোহাঁই দুৰ্ঘটনাত আহত হৈছে এখন আল্ট' বাহনৰ কেইবাগৰাকীও আৰোহী দবকাৰ হালধিয়াটিত সংঘটিত হোৱা এক দুৰ্ঘটনাত আহত হৈছে কেইবাগৰাকীও এখন টেম্পো দুৰ্ঘটনাত পতিত হোৱাত এগৰাকী মহিলাৰ থিতাতে মৃত্যু হৈছে নিহত মহিলাগৰাকীৰ নাম হৈছে সঞ্জিতা গোৰ এই দুৰ্ঘটনাত শিশু মহিলাসহ আহত হৈছে আন 4গৰাকী লোক মহানগৰীৰ নুনমাটিতো সংঘটিত হৈছে এক পথ দুৰ্ঘটনা নুনমাটিৰ ছেক্টৰ 3ত বাইক আৰু চাৰিচকীয়া বাহনৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাইক আৰু নিজন ছেক্টৰ 3ৰ পেট্ৰল পাম্পৰ সমীপতে সংঘটিত হৈছে এই ঘটনাটো দেওবাৰৰ পৰা মাজুলী আৰু নিমাতীৰ মাজত আৰম্ভ হৈছে নৈশ ফেৰী সেৱা এম ভি জাহ্নৱী নামৰ জাহাজেৰে সন্ধিয়া 6:30 বজাত আৰম্ভ নৈশ সেৱা অনলাইন যোগে উপলব্ধ হ'ব নৈশ ফেৰী সেৱাৰ টিকট মাজুলীৰ অফলামুখ ঘাটৰ পৰা আৰম্ভ হৈছে ফেৰী সেৱা
14 মার্চত অসম ভ্রমণ করব প্রতিরক্ষা মন্ত্রী রাজনাথ সিং বৰপেটাৰ এখন জনসভাত অংশ লব প্রতিরক্ষা মন্ত্রী গৰাকী রাজনাথ সিংৰ সভাক লৈ তৎপর অগপ আৰু বিজেপি কর্মী সকল রাজনাথ সিংৰ সভা সফল কৰিবলৈ দেওবাৰে বৈঠকত বহিল অগপ বিজেপি নেতা কৰ্ম কাজিৰঙাৰ বিভিন্ন ঠাই বিজেপি পার্টি কামাখ্যা প্রসাদ তাসাৰ প্রচাৰ কংগ্ৰেছৰ সম্ভাব্য পার্টি ৰোজলিনা টিকিৰ সমালোচনা তাসাৰ কামাখ্যা তাসাক সালানী পার্টি আখ্যা দিছিল ৰোজলিনা টিকিৰ ৰোজলিনাক পঢ়া শুনা কৰাৰ পৰামৰ্শ দিলে কামাখ্যা প্রসাদ তাসাৰ নগত সহস্রাধিক লোকৰ বিজেপি যোগদান ধৈঙৰ বৰসাপৰি পঞ্চায়তৰ সহস্রাধিক কংগ্ৰেছে বিজেপি যোগদান বৰসাপৰি গাঁও পঞ্চায়তৰ কংগ্ৰেছৰ সভাপতি বিজেপি যোগদান বিখাল সমদলৰ বিজেপি যোগদান কৰিলে সভাপতি ইচ্ছাতা দিয়ে বৰপেটা আইন মহাবিদ্যালয়ৰ সোণালী জয়ন্তী বৰ্ষৰ সামৰণি অনুষ্ঠান 8 মাৰ্চৰ পৰা 3 দিনীয়া অনুষ্ঠানৰ সামৰণি পৰিল দেওবাৰে অন্তিম দিনা উলিওৱা হল বৰ্ণিৰ সাংস্কৃতিক শোভাযাত্ৰা কৃষি বিভাগৰ সচিব তেজ প্ৰসাদ ভূষালে মুকলি কৰে সাংস্কৃতিক শোভাযাত্ৰা সামৰপুৰত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দহ গাঁতত পৰিল এখন বাইক দুৰ্ঘটনাত থিতাতে নিহত এজন লোক আৰু আহত হৈছে আন এজন নিহত লোকজনৰ নাম হৈছে ভাস্কৰ দৈমাৰী গুৰুতৰভাৱে আহত হীৰক জ্যোতি শৰণী নামৰ এজন জাহাম হাস্পাতালত দেওবাৰে উত্তপ্ত পৰিস্থিতি ৰোগীৰ আত্মীয় সৈতে সংঘাত হাস্পাতালৰ চিকিৎসক আৰু কৰ্মচাৰীৰ জৰুৰী বিভাগত চিকিৎসকৰ অনুপস্থিতিৰ বাবে সংঘাতৰ সূত্ৰপাত ঘটে পৰস্পৰক মাৰপিট কৰাৰ অভিযোগ দুয়োপক্ষৰ আৰক্ষী উপস্থিতিৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে মৰিগাঁওত নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত 12 ঘণ্টীয়া অনশন আছিল সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ উদ্যোগত মৰিগাঁৱৰ গান্ধী ভৱনত ৰূপায়ণ কৰা অনশন কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে জিলাখনৰ ছাত্ৰ নেতা কৰ্মীসকলে ডিব্ৰুগড়ত মুখ্যমন্ত্ৰী হুংকাৰ দি আছুৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ প্ৰতিক্ৰিয়া নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে অব্যাহত থাকিব প্ৰতিবাদ জোৰ সমদলৰ লগতে ন্যায় যুঁজ চলি যাব বুলি মন্তব্য কৰিলে ছাত্ৰ নেতাগৰাকীয়ে নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীৰে সদৌ অসম ছাত্ৰ সন্থাৰ অনশন কাৰ্যসূচী মহানগৰীৰ দীঘলীপুখুৰী পাৰত দেওবাৰে পুৱা 7 বজাৰ পৰা আৰম্ভ হয় অনশন কাৰ্যসূচী কামৰূপ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত 12 ঘণ্টীয়া অনশন কাৰ্যসূচী কাক লৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া কা যদি বেয়া উচ্চতম ন্যায়ালয়ে নিজে বাতিল কৰিব আই এম ডি টি আইনো উচ্চতম ন্যায়ালয়ে বাতিল কৰিছিল আই এম ডি টি আইন বাতিলৰ বাবে কোনো আন্দোলন হোৱা নাছিল কাৰ বিৰুদ্ধে এতিয়া আন্দোলনৰ কোনো অৰ্থ নাই বুলি মন্তব্য মুখ্যমন্ত্ৰী বিলাসীপাৰাত কাৰ বিৰুদ্ধে সদৌ অসম ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠীৰ 12 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ ধুবুৰী জিলা ছাত্ৰ সন্থাৰ উদ্যোগত বিলাসীপাৰা জিলা ছাত্ৰ সন্থা কাৰ্যালয়ৰ সন্মুখত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে সাব্যস্ত কৰে এই প্ৰতিবাদ তিনিচুকীয়াত আছুৰ লগতে 30 জনগোষ্ঠীয় সংগঠনৰ 12 ঘণ্টীয়া অনশন নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই অনশন কাৰ্যসূচী ৰূপায়ণ কৰে নৰঙৰ পূব নাওদিয়াত এগৰাকী মহিলাক শ্ৰমিকক ধৰ্ষণ কৰি হত্যা কৰে দুই পাহণ্ডই হত্যা কৰি পূব নাওদিয়াৰ এম জে এম ইটাভাটাৰ চোলাত ভৰাই থলে মৃতদেহ মহিলাগৰাকীৰ স্বামীৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তদন্ত কৰি গ্ৰেপ্তাৰ কৰিছে বালাৰাম হিংমুং আৰু দেৱান মুৰ্মু নামৰ দুই লম্পত কাৰাগাৰৰ পৰা ওলাল গুৱাহাটীৰ কুখ্যাত মাটিৰ দলাল তাপস চৌধুৰী মহানগৰীৰ ভয়ংকৰ নামজাৰি জালিয়াতিৰ মাষ্টাৰ মাইণ্ড হৈছে তাপস আজিলৈ আৰক্ষীয়ে বিচাৰি নাপালে তাপসৰ দুই সহযোগী সীমান্ত চৌধুৰী হাবিল আহমেদক আৰক্ষীৰ দুৰ্বল কেছজাৰীৰ বাবে কেইটামান দিনৰ ভিতৰতে মুকলি আকাশৰ তলত তাপস আজিও পলাতক দুই অভিযুক্ত সীমান্ত আৰু হাবিল আনকি আৰক্ষীৰ দুৰ্বলতাৰ বাবে অগ্ৰিম জামিনো পালে অভিযুক্ত সীমান্ত চৌধুৰীয়ে ধনৰ বিনিময়ত আৰক্ষীয়ে দালাল চক্ৰটোক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ ভুক্তভোগী সমেশ্বৰ টুমুঙৰ গোচৰ অভিযুক্ত আছিল দালাল তাপস সীমান্ত দেওবাৰে কামাখ্যা ৰেল ষ্টেচনৰ জি আৰ পিয়ে অভিযান চলাই এজন যাত্ৰীৰ পৰা 2 পেকেট ব্ৰাউন চুগাৰ জব্দ কৰিছে 27 গ্ৰাম ব্ৰাউন চুগাৰ সহ আটকাধীন লোকজন মণিপুৰ থৌবাল জিলাৰ ৱাহিদুৰ ৰহমান ধৰ্মনগৰৰ লালচৰাত 11 কেজি গাঞ্জাসহ এখন মটৰচাইকেল জব্দ কৰা হৈছে ধৰ্মনগৰৰ পৰা কদমতলা অভিমুখে গৈ থকা অৱস্থাত দুজন বাইক আৰোহীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে গাঞ্জাখিনি ধৃত দুজন জুনত আহমেদ আৰু জয়বুল হক লাচিপাৰাত পুনৰ সক্ৰিয় গৰু সৰবৰাহকাৰী চক্ৰ বাংলাদেশলৈ গৰু সৰবৰাহকাৰী চক্ৰৰ বিৰুদ্ধে শালকুচা আৰক্ষী অভিযান অভিযানত বিলাসীপাৰা মহকুমাৰ খেৰডুবিৰ পৰা আৰক্ষী খেদি খেদি জব্দ কৰিছে বাংলাদেশ অভিমুখী 7টাকৈ গৌধন আন্ধাৰৰ সুযোগ লৈ পলায়ন গৰু চোৰ আৰু গো মাফিয়া বৰপেটা ৰোডত এবাৰ কুকুৰ চোৰৰ সন্ত্ৰাস পথৰ কুকুৰ বিলাসী গাড়ীৰে চুৰ কৰি বহিৰাজ্যলৈ প্ৰেৰণ 9 মাৰ্চৰ প্ৰতিনিশা চোৰে বৰপেটা ৰোডৰ 7 নং ৱাৰ্ডৰ আৰণ্যকৰ পৰা গাড়ীত উঠা লৈ গ'ল বাটৰ কুকুৰ চি চি টিভি কেমেৰাত বন্দী হ'ল কুকুৰ চুৰি কৰাৰ সমগ্ৰ দৃশ্য শোণিতপুৰৰ ঘোঁৰামাৰীত 1370 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লগতে জিলাখনত 32খন এম্বুলেন্স মুকলি কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যজুৰি অব্যাহত ৰাজ্য চৰকাৰৰ বিকাশ যাত্ৰা অন্যান্য প্ৰান্তৰ সমান্তৰালভাৱে কলিয়াবৰতো অনুষ্ঠিত হ'ব বিকাশ যাত্ৰাৰ অনুষ্ঠান কলিয়াবৰত প্ৰায় 250 কোটি টকাৰ আঁচনি আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সোমবাৰে কলিয়াবৰৰ নামতলীৰ আৰিমৰাত আদৰ্শ মহাবিদ্যালয় আধাৰশিলা স্থাপন কৰিব তাৰ পাছতে কৰিতুলত অসম মালা আঁচনিৰ অধীনত কৰিতুলৰ পৰা শিলঘাট হৈ জখলাবন্ধালৈ 14.93 কিলোমিটাৰ দৈৰ্ঘৰ পথছোৱাৰ নিৰ্মাণ কাৰ্যৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে তেজপুৰ চিতলমাৰীত 300 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিবলৈ লোৱা 50 মেগাৱাট ক্ষমতাৰ এটা সৌৰ শক্তি প্ৰকল্পৰ ভূমিপূজন আৰু শিলান্যাস উন্মোচন কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 2025 চনৰ এপ্ৰিলত এই প্ৰকল্পটো সম্পূৰ্ণ কৰাৰ লক্ষ্য লৈছে চৰকাৰে
ব্ৰহ্মপুত্ৰ পাৰৰ 864 বিঘা ভূমিত এই সৌৰ শক্তি প্ৰকল্পটো স্থাপনৰ বিদ্যুৎ গ্ৰহণ কৰিছে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডে। প্ৰকল্পটোৰ ৰূপায়ণৰ দায়িত্বত আছে এছ জে ভি এণ্ড গ্ৰীণ এনাৰ্জি লিমিটেড নামৰ সংস্থাটো। সোমবাৰে কলিয়াবৰৰ নাগশংকৰস্থিত ডক্টৰ টি আও ষ্টেডিয়ামত নৱনিৰ্মিত পেভিলিয়ন গেলাৰী ক্ৰীড়া ভৱন উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে। 2021 চনত ক্ৰীড়াপ্ৰেমী ৰাইজক ষ্টেডিয়ামখন সম্পূৰ্ণকৈ নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি দিছে মুখ্যমন্ত্ৰীয়ে। লোকসভা নিৰ্বাচনৰ পাছতে পুনৰ হুইচেল বজাব মুখ্যমন্ত্ৰী। এইবাৰ হুইচেল বজোৱাৰ লগে লগে আৰম্ভ হ'ব টিৰ যোৱা অবৈধ লটাৰীৰ বিৰুদ্ধে অভিযান। মুছলপুৰত সাংবাদিকক সম্বোধন কৰি এই কথা প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। গৌৰৱ গগৈক লৈ ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰী। তিনিটা সমষ্টিৰ বাহিৰে বাকী সমষ্টিত জয়ী হ'ব নোৱাৰে গৌৰৱ গগৈ। কিন্তু কৰিমগঞ্জ, নগাঁও আৰু ধুবুৰীত কিয় হ'ব নাজানো বুলি কি হয় নাজানো বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী। গুৱাহাটী সমষ্টিত আৰম্ভ কংগ্ৰেছ বিজেপি নিৰ্বাচনী প্ৰচাৰ অভিযান। বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী মীৰা বৰঠাকুৰে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান। লক্ষণীয়ভাৱে এই পৰ্যন্ত কংগ্ৰেছে গুৱাহাটী প্ৰাৰ্থী ঘোষণা কৰা নাই যদিও মীৰা বৰঠাকুৰে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান। ধুবুৰী বাদী নগাঁও আৰু কৰিমগঞ্জত ভাল যুঁজ দিব বিজেপিয়ে। জাগীৰোডত দেওবাৰে মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মন্তব্য, নগাঁও, ধুবুৰী আৰু কৰিমগঞ্জত মুছলমানৰ সংখ্যাগৰিষ্ঠতা বেছি, সেয়েহে তাত বদৰুদ্দিন আজমলে ডাঙৰ ডাঙৰ কথা কোৱাটো স্বাভাৱিক বুলি মন্তব্য কৰিলে মন্ত্ৰী পীয়ুষে। 13 মাৰ্চত জাগীৰোডলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। জাগীৰোডৰ নগাঁও কাগজ কলৰ ভূমিত স্থাপন হ'বলগীয়া ছেমি কণ্ডাক্টৰ প্ৰকল্পটো ভাৰ্চুৱেল আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীয়ে। বোকাখাতত এইবাৰ বিৰোধী কটাক্ষ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। বিৰোধীয়ে আজিলৈকে এখন উমৈহতীয়া এজেণ্ডা ঠিক কৰিব পৰা নাই, গতিকে বিজেপি মিত্ৰজোঁটৰ সন্মুখত বিৰোধী প্ৰায় নাই বুলি মন্তব্য শিক্ষামন্ত্ৰী পেগুৰ। গহপুৰত মুখ্যমন্ত্ৰী উদ্যমিতা আঁচনিৰ লাখপতি বাইদেউসকলৰ মাজত ব্যাপক ব্যস্ততা। গাঁৱে ভূঞে মহিলাসকল একগোট হৈ আলোচনা কেৱল লাখপতি বাইদেউৰ আঁচনিৰ কথা। সকলো মহিলা লাখপতি বাইদেউৰ প্ৰপত্ৰ পূৰণত ব্যস্ত। প্ৰাক্তন কংগ্ৰেছ মন্ত্ৰী নুৰজামাল চৰকাৰৰ বাসগৃহত শোণিতপুৰৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত। উল্লেখযোগ্য যে নুৰজামাল চৰকাৰ আৰু ৰঞ্জিত দত্তৰ পিতৃ একালত একে সময়তে গাঁও পঞ্চায়তৰ সদস্য আছিল। বিপিএফৰ চূড়ান্ত প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বেই মনোনয়ন পত্ৰ দাখিলৰ বাবে সাজু ৰাজকুমাৰ পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচ। বিপিএফ দলৰ প্ৰাৰ্থী পেনেল লিষ্টত নাম থকা স্বত্তেও এটা স্বীকৃতিপ্ৰাপ্ত ৰাজনৈতিক দলৰ প্ৰাৰ্থী হিচাপে কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বুলি দাবী ৰাজকুমাৰ পৃথ্বীৰাজৰ। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পুনৰ প্ৰতিশ্ৰুতিৰ বইনা বোৱাইছে সাংসদ তপন কুমাৰ গগৈয়ে। 16.39 কোটি টকীয়া শিৱসাগৰ নগৰৰ পানী যোগান আঁচনিখন বিগত 16 বছৰে কাৰ্যকৰী নহ'ল। বিগত লোকসভা নিৰ্বাচনৰ সময়তো সাংসদগৰাকীয়ে এই পানী যোগান আঁচনিখন কাৰ্যকৰী কৰিবলৈ আশ্বাস দিছিল যদিও আজিলৈকে কাৰ্যক্ষম নহ'ল। মহানগৰী বেলতলাস্থিত ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত যোগদান কাৰ্যসূচী অনুষ্ঠিত হয়। সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত দেওবাৰে বিজেপিত যোগদান কৰিলে শতাধিক নতুন কৰ্মকৰ্তাই। লোকসভা নিৰ্বাচনৰ পূৰ্বে নলবাৰী বৰক্ষেত্ৰী কংগ্ৰেছত খহনীয়া। কংগ্ৰেছৰ বিধায়ক দিগন্ত বৰ্মনৰ বৰক্ষেত্ৰী সমষ্টিৰ মোকালমত বিজেপিৰ বৃহৎ যোগদান অনুষ্ঠান। সমষ্টিটোৰ 2 সহস্ৰাধিক কংগ্ৰেছ কৰ্মীয়ে আনুষ্ঠানিকভাৱে যোগদান কৰিলে বিজেপিত। কংগ্ৰেছৰ দুৰ্গস্বৰূপ বিশ্বনাথৰ চোৱাগুৰি 270 জনে যোগদান কৰিলে বিজেপিত। দেওবাৰে এই উপলক্ষে প্ৰাক্তন মন্ত্ৰী নুৰজামাল চৰকাৰৰ ঘৰৰ সমীপত বিজেপিৰ বিশ্বনাথ মণ্ডলৰ এখন যোগদান সভা অনুষ্ঠিত হয়। চিৰাঙৰ পানবাৰীত মডেল ডিগ্ৰী কলেজৰ আধাৰশিলা স্থাপন। অসম চৰকাৰৰ বিকাশ যাত্ৰাৰ অধীনত বিজনেৰ বিধায়ক অজয় কুমাৰ ৰায়ে উদ্বোধন কৰিলে সৰ্বমুঠ 35 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া পানবাৰী মডেল ডিগ্ৰী কলেজৰ আধাৰশিলা। এফালে বৰপেটাৰ লোকসভাৰ টিকটক লৈ ফণীভূষণ চৌধুৰীৰ দুধুৰমধুৰ স্থিতি। আনফালে আকৌ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ সভাক লৈ তৎপৰ বিধায়ক তথা অগপৰ বৰপেটা লোকসভাৰ সম্ভাৱ্য প্ৰাৰ্থী ফণীভূষণ চৌধুৰী। 14 মাৰ্চত বৰপেটাত কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ আগমনক লৈ তৎপৰ অগপয় দেওবাৰে বৰপেটা লোকসভা সমষ্টিৰ ভিত্তিত এখন সভা অনুষ্ঠিত কৰে। সভাখনত ফণীভূষণ চৌধুৰীৰ লগতে উপস্থিত থাকে ভূপেন ৰয়, গুণেন্দ্ৰনাথ দাসৰ লগতে বৰপেটা, বঙাইগাঁও, নলবাৰী, বজালী আদি জিলা অগপৰ নেতৃত্ব। অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ প্ৰতিবাদত সহযোগ আপ অসমৰ মাননী বৃদ্ধি কাৰ্যকৰীকৰণৰ দাবী সংগঠনটো 15 ফেব্ৰুৱাৰীৰ পৰাই গুৱাহাটীৰ চচলত ধাৰাবাহিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাই। হোজাই দেৱস্থানত আমচুৰ সাংগঠনিক কৰ্মশালাত শৈক্ষিক উত্তৰণৰ পোষকতাৰ সংগঠনটোৰ সংখ্যালঘু অঞ্চলত বাল্য বিবাহ নিষেধ হ'ব লাগে বুলি অনুষ্ঠানত মুকলি সভাত আহ্বান কেন্দ্ৰীয় সাধাৰণ সম্পাদক মিন্নাতুল ইছলাম। গোৱালপাৰ লক্ষীপুৰ নগৰত ভয়ংকৰ পথ দুৰ্ঘটনা। মা কালী মন্দিৰৰ প্ৰতিমা বিসৰ্জন দিবলৈ গৈ দুৰ্ঘটনাত পতিত হ'ল এখন বলেৰ' পিকআপ বাহন। এই দুৰ্ঘটনাত 1 জন লোকৰ মৃত্যু হোৱাৰ লগতে 12 জনকৈ লোক আহত হয়। আটাইকেইজনক উন্নত চিকিৎসাৰ বাবে গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। হাজোৰ বৰ্ণিত ভয়ংকৰ পথ দুৰ্ঘটনাত তিতাতে 1 লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে আন 10 জন লোক। বলেৰ' পিকআপ ৱান আৰু বাইকৰ মাজত হোৱা সংঘৰ্ষত মুকালমুৱা চাউলখোৱাপাৰৰ ফুলবৰ আলী নামৰ এজনৰ মৃত্যু হৈছে।
মায়ঙৰ বুঢ়া মায়ঙৰ পথ দুৰ্ঘটনা দুখন চাৰিচকীয়া বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে চাৰিজনকৈ লোক মায়ঙৰ লুণমাটি ৰাজ্যিক চিকিৎসালয়ৰ প্ৰাথমিক চিকিৎসা কৰাৰ অন্তত সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে আহতসকলক জয়নগৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা আব্দুল গনি নামৰ এজন লোকৰ ঘৰত সংঘটিত হৈছে অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত অগ্নিকাণ্ডত নিমিষতে জ্বলি ছাই হয় প্ৰায় 8-9 লাখ টকাৰ সামগ্ৰী কলিয়াবৰৰ বানপীড়িতক ৰাজ্য চৰকাৰে দিলে ক্ষতিপূৰণ 2017 বৰ্ষত হোৱা প্ৰলয়ংকাৰী বানত ক্ষতিগ্ৰস্ত পৰিয়ালে লাভ কৰিলে বান সাহায্য বিগত কেইবা বছৰ ধৰি কিছু খেলিমেলিৰ বাবে বানপীড়িতই লাভ কৰা নাছিল ক্ষতিপূৰণ ইতিমধ্যে কলিয়াবৰ বানপীড়িতৰ বিভিন্ন বেংক একাউণ্টত সোমাইছে ক্ষতিপূৰণৰ ধন ৰঙিয়াত ৰাইজে মেৰামতি কৰিলে ঢেপাৰগাঁও কুমাৰজান পথ দীৰ্ঘদিন ধৰি যাতায়াতৰ সমস্যাত জুৰুলা ঢেপাৰগাঁও ৰাইজে দিনে নিশাই শ্ৰমদান কৰি যাতায়াতৰ বাবে প্ৰায় 200 মিটাৰ দৈৰ্ঘ্যৰ পথটো নিৰ্মাণ কৰি উলিয়ালে উক্ত পথটো নিৰ্মাণ হোৱাৰ পাছতে উৎফুল্লিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ মৰাণতি লৈজান কাছমাৰীত পথ অৱৰোধ 6 মাৰ্চৰ নিশা তিলৈজান কাছমাৰীত এখন দোকানৰ ভিতৰত বিদ্যুৎস্পৃষ্ট হৈ এটি 13 বছৰীয়া শিশুৰ কৰুণ মৃত্যু হোৱা ঘটনাক লৈ প্ৰতিবাদ সাব্যস্ত কৰে দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ বিপৰীতে আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ তেজপুৰ ঐতিহাসিক পকীত ৰূপগড় জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰতিমূৰ্তি উন্মোচন ভাস্কৰ বীৰেণ সিংহই নিৰ্মাণ কৰা ৰূপগড়ৰ পুৰণা বয়স ব্ৰঞ্জৰ প্ৰতিমূৰ্তি মুকলি কৰে জলসিঞ্চন মন্ত্ৰী অশোক সিংঘালে পশ্চিম গুৱাহাটীৰ অন্তৰ্গত মালিগাঁৱৰ শংকৰ পথ নিৰ্মাণৰ আধাৰশিলা স্থাপন বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়ে স্থাপন কৰে আধাৰশিলা এই অনুষ্ঠানত উপস্থিত থাকে 12 নং ৱাৰ্ডৰ পৰিষদৰ সদস্য দীপাংকৰ বৈশ্য আই আই টি গুৱাহাটীত আৰম্ভ হৈছে 28 সংখ্যক বাৰ্ষিক বৰ্ণিল সমাৱেশ শনিবাৰে নিশা এই সমাৱেশত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰমান মালিকৰ সংগীতৰ মায়াজাল উপভোগ কৰিলে লক্ষাধিক দৰ্শকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 22 সংখ্যক দীক্ষান্ত সমাৰোহত ৰাজ্যৰ ৰাজ্যপাল গোলাপ চান্দ কাটাৰীয়া উপস্থিত হয় সমাৰোহত ডি লিটৰ ডিগ্ৰী বিশিষ্ট সাহিত্যিক ইমৰাণ শ্বাহক প্ৰদান কৰা হয় লগতে ডি এছ চি ডিগ্ৰী প্ৰদান কৰা হৈছে কিৰাধৰ বৰুৱালৈ বৰপেটা আইন মহাবিদ্যালয়ৰ সোণালী জয়ন্তী 8 মাৰ্চৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত সোণালী জয়ন্তীৰ সামৰণি দিনটো দেওবাৰে এখন বিশাল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয় আৰু এই শোভাযাত্ৰাত বৰপেটাৰ সত্ৰীয়া সংস্কৃতিৰ লগতে বিভিন্ন সাংস্কৃতিক দলে অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনে কাজিৰঙালৈ আনিছে আহাৰ বতৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰি যোৱাৰ পাছত কাজিৰঙা পৰ্যটন ক্ষেত্ৰখনত আৰু অধিক পৰ্যটক আগমনৰ আশা প্ৰকাশ কৰিছে কাজিৰঙাৰ পৰ্যটন ব্যৱসায়ীসকলৰ লগতে সচেতন মহলে মুছলপুৰৰ অমৰাৱতী মিলনপুৰত গৰু ছাগলীৰ ওপৰত অমানসিক নিৰ্যাতন এটা পৰিয়ালৰ মথুৰ কলিতা আৰু বিজয় কলিতা নামৰ দুই ভাতৃয়ে অঞ্চলটোত দীৰ্ঘদিন ধৰি গৰু ছাগলীৰ ওপৰত অমানসিক অত্যাচাৰ চলাই অহাৰ অভিযোগ পৰিয়ালটোৰ বিৰুদ্ধে থানাত গোচৰ দিয়াৰ পাছতো আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নাই কৰা ইয়কৰ কলিয়াপানী আদৰ্শ গাঁৱত পুনৰ নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ যোৰহাট বন বিভাগে স্থাপন কৰা পিঞ্জৰাত আবদ্ধ হ'ল আন এটা নাহৰ ফুটুকী কেইদিনমানৰ পূৰ্বেও পিঞ্জৰাবদ্ধ কৰা হৈছিল আন এটা প্ৰকাণ্ড নাহৰ ফুটুকীত জামুগুৰিহাটৰ ফলিহামাৰীত ছাগলী পহু উদ্ধাৰ ৰমাদেৱী নামৰ এগৰাকী মহিলাৰ পাকঘৰত সোমাই থকা অৱস্থাত উদ্ধাৰ কৰা হয় ছাগলী পহুটো উদ্ধাৰ হোৱা পহুটো কাজিৰঙা ষষ্ঠ সংযোজনৰ পৰা খাদ্য সন্ধানত ওলাই অহাৰ সন্দেহ বিশ্ব ঐতিহ্য মানৱ ৰাষ্ট্ৰ উদ্যানত পুনৰ অঘটন পুনৰ পৰ্যটকৰ বাহনলৈ চোচাললৈ গড়ে প্ৰায় 1 কিলোমিটাৰ পথ বাহনৰ পাছে পাছে খেদি আহে গড়টোৱে ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহপাৰী ৰেঞ্জত সংঘটিত হৈছে ঘটনাটো অৱশ্যে কোনো হানি বিঘিনি নোহোৱাকৈ ৰক্ষা পৰে পৰ্যটকৰ দলটো চৰকাৰৰ হঠকাৰী সিদ্ধান্তত অস্তিত্ব সংকটত ভুগিছে এতিয়া ঐতিহাসিক যোৰহাট বিজ্ঞান মহাবিদ্যালয় যোৰহাট বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ পৰা বিজ্ঞান শাখাটো বন্ধ কৰি দিব বিচাৰিছে চৰকাৰে যাৰ ফলত বিভিন্ন মহলত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তামোলপুৰত ভাৰতীয় সেনাবাহিনীৰ ৰেলী অনুষ্ঠান ভাৰতীয় সেনাবাহিনীত নিয়োজিত হৈ শ্বহীদ পৰিয়াল আৰু প্ৰাক্তন সৈনিকসকলক লৈ হামেশা আপনোকে সাথ মূল মন্ত্ৰৰে দেওবাৰে এই সমাৰোহ অনুষ্ঠিত কৰা হয় এই সমাৰোহত তেওঁলোকৰ ভৱিষ্যত দিশ সম্পৰ্কে গুৰুত্বপূৰ্ণ আলোচনা কৰা হয় সমগ্ৰ বিশ্ব খোজকাঢ়ি ভ্ৰমণ কৰাৰ লক্ষ্য লৈ 12খন দেশ খোজকাঢ়ি আহি ভাৰত পালেহি অষ্ট্ৰেলিয়াৰ ছেবাষ্টিয়ান হাও বিগত 1.5 বছৰ ধৰি খোজকাঢ়ি এতিয়ালৈকে 11,000 কিলোমিটাৰ বাট কৰি পাই 13 নম্বৰ দেশ ভাৰতৰ অসমত উপস্থিত অষ্ট্ৰেলিয়াৰ ছেবাষ্টিয়ান হাও গছ থাকিলে মানুহ থাকিব এই বাৰ্তালৈ বিভিন্ন দেশলৈ চাইকেলেৰে ভ্ৰমণ তিতাবৰ নবীন চন্দ্ৰ দত্ত গছ সংৰক্ষণৰ বাবে প্ৰকৃতিপ্ৰেমী লোকজনে চাইকেলেৰে পৰিভ্ৰমণ কৰিছে ইখনৰ পাছত সিখনকৈ দেশ যোৰহাটৰ হোলঙা পাৰত প্ৰধানমন্ত্ৰী মোদীয়ে জাতীয় বীৰ লাচিত বৰফুকনৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি উন্মোচন কৰাৰ পিছতে ফুট গৈছে দৰ্শনাৰ্থী মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত প্ৰায় 214 কোটি টকা ব্যয়েৰে উন্মোচন কৰা লাচিতৰ প্ৰতিমূৰ্তি চাবলৈ দিল্লী জয়পুৰ কলকাতাৰ পৰাও দৰ্শনাৰ্থীসকল আহিছে বছৰজোৰা অপেক্ষাৰ অন্ত পেলাই 24, 25, আৰু 26 মাৰ্চত সত্ৰ নগৰী বৰপেটাত অনুষ্ঠিত হ'ব শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ দৌল মহোৎসৱ উপলক্ষে সাংস্কৃতিক মঞ্চ বৰপেটাৰ উদ্যোগত 23 মাৰ্চত অনুষ্ঠিত হ'ব হোলী গীতৰ মহাআয়োজন শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ উপলক্ষে বৰপেটাত হোলী গীতৰ মহাআয়োজন বৰ্ণিল বসন্তৰ মহাআয়োজনক লৈ বৰপেটাত সাংস্কৃতিক মঞ্চ সংবাদমেল এইবাৰ জনজাতীয় আৰু ভিন্ন ভাষাৰ হোলী গীতৰ দলে অংশ ল'ব শোভাযাত্ৰা ঐতিহাসিক শিৱসাগৰৰ শিৱদৌল প্ৰাংগণত 6-দিনীয়া কাৰ্যসূচী উদযাপন কৰা হৈছে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলা এইবাৰ মহাশিৱৰাত্ৰি পূজাৰ লগত সংগতি ৰাখি কেইবাটাও সাংস্কৃতিক কাৰ্যসূচী ৰূপায়ণ শনিবাৰৰ পৰা মৰিগাঁও জালুকুটিৰ শ্ৰী শ্ৰী পুৰুষোত্তম ঠাকুৰ আত্মাৰ ক্ষেত্ৰত অনুষ্ঠিত হৈছে এখন ভাগৱতী সমাজৰ সোণালী জয়ন্তী বৰ্ষৰ সামৰণি মহোৎসৱ
মৰিগাঁও আয়ুক্ত দেৱাশিষ শৰ্মাৰ কণ্ঠত হ'ব মুক্তি পালে মডাৰ গছত উজ্বলি জ্বলিছে ফাগুনৰে ৰঙাজুই শীৰ্ষক গীতটি জাগীৰোডৰ সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ বাকৰিত গীতটি উন্মোচন কৰা হয় ভোকাজানৰ হৰিয়জান ক্ৰীড়া সন্থাৰ খেলপথাৰত আয়োজিত হৈছে ৰাজ্যিক ভিত্তিত খেল মহাৰণৰ ফুটবল প্ৰতিযোগিতা এই প্ৰতিযোগিতাৰ চূড়ান্ত খেলত গোৱালপাৰা জিলাক 2-1 গলৰ ব্যৱধানত পৰাস্ত কৰি বিজয় খিতাপ অৰ্জন কৰে কাৰ্বি আংলং জিলাই নির্বাচন দিন ঘোষণার প্রাক্ষণত দেশের নির্বাচন আয়ুক্ত অরুণ গোয়েলের পদত্যাগে রাজনৈতিক মহলত আলোড়নের সৃষ্টি করেছে ইতিমধ্যে রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে গ্রহণ করলে অরুণ গোয়েলের পদত্যাগ পত্র নির্বাচন আয়ুক্ত অরুণ গোয়েলের পদত্যাগক লো কংগ্রেসের কে সি বেণুগোপালের প্রতিক্রিয়া সরকারের মুক্ত আর নিকা নির্বাচন নিবিচারে গোয়েলের পদত্যাগ সমালোচনা বেণুগোপাল দিল্লির কেশবপুর মন্দির সমীপর দ বোরওয়েলত সোমালেটি শিশু দিল্লি জলবোর্ডের প্লান্টের ভিতর 40 ফুট দ বোরওয়েলত সোমোয়া শিশুটিক উদ্ধারের বাবে দিল্লি অগ্নিনির্বাপক বাহিনী এনডিআরএফে অভিযান চলাইছে ওয়ার্ল্ড কনভেনশন সেন্টারত অনুষ্ঠিত মিস ওয়ার্ল্ড 2024 বিশ্বৰ বিভিন্ন দেশৰ প্ৰতিযোগী অংশগ্ৰহণ কৰে মিছ ৱৰ্ল্ড 2024 মঞ্চত এক বিশেষ চমক ৰিলায়েন্স ফাউণ্ডেশ্যনৰ ৰেখা নিতা আম্বানী ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষ নিতা আম্বানীয়ে পৰিধান কৰা এই বিশেষ শাৰীখনত সূক্ষ্মভাৱে বোৱা ফুল ডিজাইনে অন্য এক মাত্ৰা প্ৰদান কৰিছে দক্ষ শিল্পী মহম্মদ ইছমাইলে 45 দিনৰ প্ৰচেষ্টাৰ অন্তত নিৰ্মাণ কৰি উলিয়াইছে বিশেষ শাৰীখন শাৰীখনৰ ডিজাইন ভাৰতৰ জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ মনীষ মালহোত্ৰা 2024 চনৰ মিছ ৱৰ্ল্ড খিতাপ অৰ্জন কৰিছে চেক গণৰাজ্যৰ ক্ৰিষ্টিনা পিস্কোভাই শনিবাৰে মুম্বাইৰ জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত আয়োজিত জাকজমকীয়া অনুষ্ঠানত ক্ৰিষ্টিনা পিস্কোভাক 17 সংখ্যক মিছ ৱৰ্ল্ডৰ মুকুট প্ৰদান কৰা হয় আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাই থান ষ্টিক ডাৰ্মাত